নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ টেকনিকেল আৰু লিটিউ চেনেলৰ মাজলৈ মই প্ৰশান্ত বৰাই আপোনালোকৰ মাজলৈ এটা যথেষ্ট ডাঙৰ খবৰ এটা লৈ আহিছোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে এটা সবিশেষ খবৰ জানিব পাৰিব লেটেষ্ট খবৰ এটা জানিব পাৰিব বন্ধুক আমি পলম নকৰি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান ফাৰ্ষ্ট লিষ্টত প্ৰকাশ নাপাইছিলে সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহৰ কাৰণে যথেষ্ট ভাল খবৰ আছে আৰু একোতে কৈ ল'ব বিচাৰিছোঁ যে ছেকেণ্ড লিষ্ট নৱেম্বৰ মাহত প্ৰকাশ পাব মই পূৰ্বৱৰ্তী ভিডিঅ'ত কেইবাটাও কৈছোঁ যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান ফাৰ্ষ্ট লিষ্টত প্ৰকাশ নাপালে সেই নোপোৱা ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ লগতে যিসমূহ পোষ্ট ফাৰ্ষ্ট লিষ্টত প্ৰকাশ নাপাইছিলে সেই পোষ্টসমূহ তেওঁলোকক কমপ্লেইন দাখিল কৰিবৰ কাৰণে দিন ধাৰ্য কৰা হৈছিলে এমাহ দিন ধাৰ্য কৰিছিলে প্ৰত্যেকে আই এ এছ অফিচৰ জৰিয়তে যিসমূহ ছেকেণ্ডেৰী লেভেলৰ বিদ্যালয় আছিলে সেই বিদ্যালয়সমূহৰ আই এ এছ অফিচৰ জৰিয়তে তেওঁলোকৰ ডকুমেণ্ট আৰু যিসমূহ কমপ্লেইনসমূহ দাখিল কৰিছিল আৰু যিসমূহ বিদ্যালয় একেবাৰে প্ৰকাশ নাপাইছিলে বা কোনোবা পোষ্ট আহিব লাগিছিলে কোনো কোনো ক্ষেত্ৰত ফাৰ্ষ্ট পোষ্ট অহা নাই ছেকেণ্ড পোষ্ট আহিছিলে বা এনৰলমেণ্ট থাকিও ছেকেণ্ড পোষ্ট অহা নাছিলে তেনেধৰণৰ বিসংগতিৰ ক্ষেত্ৰত সেই যিসমূহ কমপ্লেইন আছিলে কমপ্লেইনসমূহ লোৱা হৈছিলে ঠিক তেনেধৰণে হায়াৰ ইডুকেশ্যনৰ ক্ষেত্ৰত যিসমূহ কলেজৰ লেকচাৰ আছিলে প্ৰফেচাৰ আছিলে তেনেধৰণৰ ক্ষেত্ৰত সেই তেওঁলোকৰ যিসমূহ নথি পত্ৰ আছিলে বাহিৰৰ ইউনিভাৰ্চিটি সেই ইউনিভাৰ্চিটিৰ নথি পত্ৰসমূহ অলৰেডি কালেক্ট কৰা হৈছিলে তেওঁলোকৰ কমপ্লেইনসমূহো দাখিল কৰা হৈছিলে আৰু কিছুসংখ্যক কলেজ ফাৰ্ষ্ট লিষ্টত অহা নাছিলে ড্ৰপপোষ্টৰ ক্ষেত্ৰতো তেনেধৰণৰ কিছু কিছু ক্ষেত্ৰত ড্ৰপপোষ্ট অহা নাছিলে হাইস্কুলৰ ড্ৰপপোষ্ট বা ছেকেণ্ডেৰী বা কলেজৰ কিছুমান ড্ৰপপোষ্ট অহা নাছিলে ৰৈ গৈছিলে কিন্তু তেওঁলোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ আছে তেওঁলোকৰ যিসমূহ আইল অলৰেডি ছাবমিট হৈছিলে সেই ছাবমিট হোৱা ফাইলখিনি বা যিসমূহ বিদ্যালয় ফাৰ্ষ্ট লিষ্টত অহা নাছিলে সেই বিদ্যালয়সমূহৰ যিসমূহ ফাইল অলৰেডি অসমৰ প্ৰায়বোৰ ডিষ্ট্ৰিকেই স্ক্ৰুটিনী শেষ কৰিছে তেওঁলোকৰ বিদ্যালয় সেই স্ক্ৰুটিনীসমূহ শেষ কৰাৰ পৰৱৰ্তী সময়ত সেই ফাইলসমূহ অলৰেডি ডি পি আই লৈ প্ৰেৰণ হৈছে এইটো এটা লেটেষ্ট খবৰ বিগ ব্ৰেকিং নিউজ মই কৈ ল'ব বিচাৰিম পুনৰ কৈছো যিসমূহ বিদ্যালয় ফাৰ্ষ্ট লিষ্টত প্ৰকাশ পোৱা নাছিল ৰৈ গৈছিল বিভিন্ন কাৰণবশতঃ এনৰলমেণ্টৰ ক্ষেত্ৰতে হওঁক বা অন্যান্য তেনেধৰণৰ কিছু কিছু ক্ষেত্ৰতে হওক সেই বিদ্যালয়সমূহ এতিয়া যিটো ছেকেণ্ড লিষ্ট প্ৰকাশ পাবলৈ গৈছে সেই ছেকেণ্ড লিষ্টৰ কাৰণে ইতিমধ্যে যুগুত হৈ উঠিছে তেওঁলোকৰ ফাইলসমূহ ইতিমধ্যেই ডাইৰেক্টৰলৈ পঠিওৱা হৈছে প্ৰায়বোৰ ডিষ্ট্ৰিকৰ ক্ষেত্ৰত কিন্তু কৈ ল'ব বিচাৰিছোঁ সকলোবোৰ ডিষ্ট্ৰিকে আজি পৰ্যন্ত কিন্তু পঠিওৱা নাই কিছু কিছু ডিষ্ট্ৰিকে কালিলৈয়ো পঠিয়াব কিছু কিছু ডিষ্ট্ৰিকে আজি এসপ্তাহৰ আগতো পঠিয়াইছে যোৱাকালিও পঠিয়াইছে এনেধৰণে ফাইলসমূহ অলৰেডি পঠিয়াই আছে কালিলৈও কিছু কিছু ক্ষেত্ৰত কিছু কিছু বিদ্যালয় সেই ফাইলসমূহ পঠিয়াব কিন্তু এই ঘণ্টা কৈ ল'ব বিচাৰিছোঁ যিসমূহ বিদ্যালয়ৰ সেই তেনেধৰণে ৰৈ গৈছিলে কোনো ইছুডেটৰ প্ৰব্লেম নথকা বিদ্যালয়ৰ ক্ষেত্ৰতহে মই এই কথাষাৰ কৈ আছো যিবোৰ অলৰেডি ইছুডেটৰ প্ৰব্লেম বিদ্যালয় আছিলে সেই বিদ্যালয়সমূহৰ ইতিমধ্যে কিন্তু অৰ্ডাৰ অহা নাই আজি পৰ্যন্ত অৰ্ডাৰ অহা নাই তেওঁলোকৰ স্কেনিং কৰিবৰ কাৰণে যদি তেওঁলোকৰ অৰ্ডাৰ আহে অতি সোনকালে তেওঁলোকক স্কেনিং কৰি সেই ফাইলসমূহ যুগুত কৰি ডাইৰেক্টৰলৈ পঠিয়াব পৰা সম্ভৱ হ'ব কিন্তু অৰ্ডাৰ অহালৈ প্ৰত্যেক আই এছ অফিচে বা স্কেনিং কমিটীয়ে ডিষ্ট্ৰিক্ট যি স্কেনিং কমিটি আছে সেই স্কেনিং কমিটীয়ে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে বা কিছু কিছু বিদ্যালয়ৰ ক্ষেত্ৰত তেনেধৰণৰ অৰ্ডাৰ নিজেই লৈ হয়তো কৰিবও পাৰে কিছু কিছু বিদ্যালয়ৰ ক্ষেত্ৰত কিছু কিছু ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত সেইসমূহো সম্পন্ন হৈছে কিন্তু অফিচিয়েলি অৰ্ডাৰ অহা নাই আৰু তেনেধৰণে বিদ্যালয়সমূহ আগবাঢ়িছে এই কাম কাজসমূহ আৰু এই বিদ্যালয়সমূহৰ ডাইৰেক্টলি বিচৰা হৈছে চৈধ্য পোন্ধৰ ষোল্লৰ যিসমূহ ৰিজাল্ট আৰু এ পি এৰ লগতে পাঁচ পাৰ্চেণ্টেজ কমপ্লিটলি চোৱা হৈছে আৰু তেওঁলোকৰ সেই এপিএৰিং পাঁচ পাৰ্চেণ্টেজ আৰু ৰিজাল্ট চেবাৰ সৈতে একেই হুবহু থাকিব লাগিব যদি আপোনাৰ চৈধ্য পোন্ধৰ ষোল্লত বিশটা এপি হৈছিলে বিছটা বুলিয়েই দেখুৱাব লাগিব কোনোবাই যদি পঁচিছ দেখুৱাই থৈছিলে তেনেহ'লে সেই পঁচিছো নহ'ব বিচে হ'ব এনৰলমেণ্টৰ ক্ষেত্ৰতো তেনেধৰণে সকলো নথি পত্ৰ চাইছে পূৰ্বত যেনেকৈ নথি পত্ৰ চোৱা হৈছিলে এতিয়াও নথি পত্ৰ তেনেধৰণে চাইছে যিসমূহ এডিশ্যনেল পোষ্ট আছিলে সেই এডিশ্যনেল পোষ্টৰ ক্ষেত্ৰতো তেনেধৰণে এনৰলমেণ্ট চোৱা হৈছে প্ৰত্যেক ছাবজেক্টতল পোষ্ট এটা আছিলে বা দুটা আছিলে তিনিটা আছিলে তেনেধৰণে যিসমূহ এনৰলমেণ্ট লাগে কলেজৰ ক্ষেত্ৰত বা হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত বা তেনেধৰণে যিবোৰ ক্লাছিকেল পোষ্ট আছিলে হাইস্কুলৰ ক্ষেত্ৰত সেই এনৰলমেণ্ট কিন্তু চোৱা হৈছে সেই এনৰলমেণ্টৰ ভিত্তিত কৰিহে সেই ক্লাছিকেল পোষ্টসমূহ বা এডিশ্যনেল পোষ্টসমূহ বা কলেজৰ যিবোৰ এডিশ্যনেল পোষ্ট আছে সেই এডিশ্যনেল পোষ্টসমূহ সম্পন্ন হৈ উঠিব কিন্তু এইকণতে মই বাৰে বাৰে কৈ আছিলোঁ যে হায়াৰ ছেকেণ্ডেৰীসমূহ কিন্তু এইবাৰ এশ চাৰিখন হায়াৰ ছেকেণ্ডেৰী এইবাৰ নতুনকৈ অন্তৰ্ভুক্ত হৈছে এই নতুন লিষ্টত প্ৰায়ে হৈছে বুলি ক'ব পাৰি এতিয়া আৰু সেই যিসমূহ অলৰেডি কাম কাজ সম্পন্ন হৈছে কিন্তু পূৰ্বৱৰ্তী সময়ত মই কৈ ল'ব বিচাৰিছোঁ যে কিছু কিছু ডিষ্ট্ৰিক্টৰ ফাইলসমূহ দেৰিকৈ অহাৰ কাৰণে কিছু কিছু বিদ্যালয় কিন্তু তাৰ পৰা বাদ পৰি গৈছিলে মই পূৰ্বৱৰ্তী সময়ত কৈছিলোঁ মৰিগাঁও ডিষ্ট্ৰিক্ট আছিলে তেনেধৰণে ওদালগুৰি আছিলে তেনেধৰণে যিসমূহ বাক্সা ডিষ্ট্ৰিক্ট আছিলে তেনেকুৱা কিছুমান ডিষ্ট্ৰিকৰ সেই ফাইলসমূহ দহ বছৰৰ এক্সপেৰিয়েঞ্চৰ অৰ্থাৎ টু থাউজেণ্ড ছেভেণ্টিন এক্টৰ যি ফাইলসমূহ আছিলে সেই ফাইলসমূহ পোৱাত দেৰি হোৱাৰ কাৰণে স্কেনিং কৰি স্কুটিনি কৰি পলম হোৱাৰ কাৰণে তেওঁলোকৰ ফাইলসমূহ ডাইৰেক্টলৈ নগৈছিলে কিন্তু এইবাৰ সেই ফাইলসমূহো ডাইৰেক্টত সোমাইছেগৈ ডাইৰেক্টত পাইছেগৈ চেকেণ্ড লিষ্টত কিন্তু তেওঁলোক ওলাই যাব আৰু ছেকেণ্ড লিষ্টত যিসমূহ বিদ্যালয়ৰ নাম অন্তৰ্ভুক্ত হ'ব যিসমূহ পোষ্ট অন্তৰ্ভুক্ত হ'ব সেই পোষ্টসমূহে বা সেই বিদ্যালয়সমূহে প্ৰাদেশীকৰণৰ কাৰণে যোগ্য বুলি বিবেচিত হ'ব আৰু যিসমূহ নহয় সেইবোৰ পৰৱৰ্তী সময়ত নীট বেচিছত চৰকাৰে অৰ্ডাৰ জাৰি কৰা নাই অৱশ্যে অৰ্ডাৰ জাৰি কৰাৰ পিছত নীট বেচিছত সেইসমূহ বিদ্যালয় প্ৰাদেশীকৰণৰ কাৰণে আগবাঢ়িব এইকণতে কৈ ল'ব বিচাৰিছোঁ যে যিসমূহ নন টিচিং পোষ্ট আছিলে সেই নন টিচিং পোষ্টসমূহৰ কাৰণেও চৰকাৰে যা যোগাৰ কৰিছে তেওঁলোকৰ কাৰণে বিশেষভাৱে স্কেনিঙৰ ব্যৱস্থা বেলেগকৈ সুকীয়াকৈ কৰা হৈছে টিচিঙৰ লগত নহয় তেওঁলোক নন টিচিংটো এক্সট্ৰাকৈ স্কেনিং কৰা হৈছে সেই নন টিচিং পোষ্টসমূহ আৰু নন টিচিং পোষ্টসমূহ হওঁতে একে পৰ্যায়তে হ'ব এফেক্টেড তেওঁলোকৰ একেই থাকিব হয়তো কাৰোবাৰ আগ হ'ব কাৰোবাৰ পিছ হ'ব বিশেষকৈ টিচিংখিনি আগ হোৱাৰ চাঞ্চেই খুবেই বেছি নন টিচিংখিনি তাৰ পৰৱৰ্তী সময়ত হ'ব কিন্তু এফেক্ট ডেট এক জানুৱাৰী দুহেজাৰ একৈছ চনেই সকলোৰ কাৰণে থাকিব আৰু নন টিচিঙৰ দৰমহাসমূহৰ ক্ষেত্ৰতো কিছু চিন্তা চৰ্চা চলি আছে যিহেতু টিচিংসকলক টিউটৰ হিচাপে ধৰা হৈছে নন টিচিংসকলক কেনেধৰণৰ দৰমহা জাৰি কৰিব এই ক্ষেত্ৰতো আটাইতকৈ ডাঙৰ কথাটো হ'ল যে নন টিচিংসকলকো তেনেধৰণে ফিক্স পে' জাৰি কৰিব যেতিয়ালৈকে বিদ্যালয়সমূহৰ টিচিংসকলৰ যি নৰ্মছটো চৰকাৰে বান্ধি নিদিয়ে তেতিয়ালৈকে তেওঁলোকেও সেই নন টিচিং হিচাপে দৰমহাসমূহৰ ফিক্স পে' হিচাপে লাভ কৰি থাকিব এয়াই আছিল আজিৰ নিউজটো যদি ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব ধন্যবাদ